মোৰ নামটো সীমান্ত বৰা মই কোৱালিটি মেনেজাৰ বিমল অটো চানমাৰী আৰু প্ৰথমতে আপোনাক ৱেলকাম জনাইছোঁ বিমল অটো চানমাৰীলৈ ছাৰ আপোনাৰ ভাল নামটো জানিব পাৰিম মোৰ নাম তপন শইকীয়া হয় ছাৰ ছাৰ আপুনি ব্ৰেজাখন লৈ আহিছে হয় ব্লেজাৰ যি নেক্সা ছাৰ ব্ৰেজাখনে কিয় জানিব পাৰোঁ নেকি ব্ৰেজাৰ যিটো SUV-ৰ আপোনাৰ হেৰিৰ ভিতৰত ব্ৰেজাৰখনেই মই বেছি কমফৰ্টেবল পাইছোঁ হয় ছাৰ ব্ৰেজাৰ আৰু মাৰুতি চুজুকি যিটো ছাৰ্ভিচটো মই বাকী ভাল বুলি শুনিছোঁ হয় হয় চ' মই ব্ৰেজাৰখনেই চইচ কৰিলোঁ আৰু ছাৰ বেলেগ কিবা ব্ৰেণ্ড কম্পিটিটিভ ব্ৰেণ্ড চাইছিল নেকি মই ভেনুখন চাইছিলোঁ হয় ছাৰ চ' ভেনু আৰু মই ব্ৰেজাৰ যিটো মাৰুতি চুজুকি মই কম্পেয়াৰ কৰি চালোঁ তাৰ তুলনাত মই প্ৰিফাৰ এইখনেই কৰিলোঁ ব্ৰেজাৰ যি নেক্সা থেংক ইউ ছাৰ ছাৰ আপোনাৰ চেলছৰ প্ৰচেছটো দীপাংকৰে চাই আছিলে হয়, চ' গোটেইখিনি প্ৰচেছ আশা কৰোঁ যে ভালকৈ চাই দিছে হয় বহুত ভাল দীপাংকৰ মোৰ বহুত ভাল লাগিল দীপাংকৰ বহুত ভাল লাগিল আৰু ভৱিষ্যতে আৰু এনেকুৱা আৰু সহায় পাম বুলি আশা থাকিল থেংক ইউ ছাৰ আমাৰ ফালৰ পৰাতো আপোনাক বহুত কংগ্ৰেচুলেশ্যনছ আৰু আপোনাক মাৰুতিৰ ফালৰ পৰা বিমলৰ ফালৰ পৰা যিখিনি সহায় লাগে আমি সদায় আছোঁৱেই তো বাকী থেংক ইউ ছ' মাছ আপোনাৰ এইখিনি সময় দিয়াৰ কাৰণে আৰু ফিডবেক কেনেকুৱা থেংক ইউ ইউ